গৰমত গাড়ী চলাব ইচ্ছা নাযায়, হ'লেও ষ্টাৰ্ট দি থৈছোঁ। খবৰ হ'লে আৰু না বহুত গধুৰ না ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছো। আজি আমি যাই আছো বৰ্তমান, আমাক ছাৰে মাতছি, মানে মিনাল দাই মাতছি, আমি যাম এতিয়া জিম। নতুন জিম হৈ আছে গাইছ, ব্লগ চাও ক'ত হৈ আছে, কেনেকুৱা হৈ আছে, চব দেখাই আছো। চ' গাইছ, মই মানে এনে বহি আছিলো, বহি থাকোঁতে মাতলা মোক মিনাল দাই আমাৰ নতুন জিম যোনটো ছেকেণ্ড ব্ৰাঞ্চ তাতে হ'ব স্মাৰ্ট পইণ্টৰ ওপৰত। তাতে আমি যাই আছো HDFCৰ ওচৰত, অৰুণোদয়ৰ ইফালে আগফালে, তাতে যাম আমি। জল্দি জল্দি বলক গাইছ, গাড়ীখন চাওঁ এইটো চাইড দি মুচি দিম অলপমান। বলক গৰমত গাড়ী চলাব ইচ্ছা নাযায়, হ'লেও ষ্টাৰ্ট দি থৈছোঁ, যাওঁ। হ'ল আমাৰ টংলাৰ পইণ্ট আৰু এই ফুটা দি মোক মাতছিল মিনাল দাই। যাওঁ ওপৰত উঠো, গৰমত এতে থাকবা নোৱাৰি, বাপৰে বাপ কি গৰমে। ওপৰত আছে, আমি এতিয়া ওপৰত উঠিম, একদম টপ ফ্ল'ৰত আমাৰ জিম আছে, তাতে যাই আছোঁ। ফাইনেলি গাইজ জিমৰ ভিতৰত আহি গ'লোঁ। নতুন জিম ছেকেণ্ড ব্ৰাঞ্চ, এইটো হ'ব আমাৰ স্মাৰ্ট পইণ্টৰ ওপৰত। আৰু মিনাল দাই এতিয়া কথা পাতি আছে কিবা দৰ্জাৰ, এইখিনি দৰ্জাৰ অলপ লেভেল লৈ আছে, দৰ্জাখিনি কেনেকুৱা কি হ'ব। তাৰপিছত ইফালে আকৌ আহক চাওক, এতিয়া আগত গ্লাছ, য'ত গ্ৰীণ তিৰপাল আছে সেইখিনিত গ্লাছ, আৰু এইফালে ৱালত য'ত ছোৱালীটো আছে সেইখিনিত হ'ব গ্লাছ, য'ত আমি বডি চডিবিলাক যে চাওঁ। আৰু এইটো হ'ল অৰুণোদয় স্কুল, অৰুণোদয় স্কুলৰ আগফালে আমাৰ জিম হ'ব। আৰু এই গলিটো দি যায় অৰুণোদয় স্কুল, ইফালে মানুহৰ ঘৰ, আৰু ইফালে কি ক'ম, একো নাই, এইফালে নাই। বলক খবৰ হ'লে আৰু না পুৰা বাকীখিনি চব হ'লে, ইফালে চলাই আছে, আৱাজ বহুত হৈ আছে, সেইকাৰণে আমি আটা পাৰি কৈ আছোঁ। চ' গাইজ ভিউবিলাক চাওক, ইয়াতে হ'ব আমি, ইয়াতে তাৰমানে জিৰণি, কোনোবা যদি ভাগৰ চাগৰ লাগে এইখিনিত হ'ব। আৰু আগফালে এইবিলাকত গ্লাছ হ'ব, ইফালে গ্লাছ, আমি বাহিৰত চাব পাৰিম। ৰ'ব মই ফাকেদি দেখাই দি আছোঁ, এতিয়া যে দেখাইছিলোঁ ফাকটো, তাৰে পৰা এয়া এনেকুৱা ভিউ আহিব আমাৰ। সিফালে চেঞ্জিং ৰুম হ'ব, আহকচোন মিনালে দেখাই দিব। ওপৰত আৰু কিবা আছে, কিন্তু আমি তলৰ পৰা আহিলি এই প্ৰথম ফ্ল'ৰটোৱে বৰ্তমান আমাৰটো। এইখিনিত বেছি নব, আৰু ইফালে চেঞ্জিং ৰুম হ'ব, ডাঙৰকৈ হ'ব, এইখিনিত সুবিধা হওক। আৰু ইফালে আপোনাৰ এই অলপ তল এৰি যাব লাগিব, ইফালে পেচাব ঘৰ হ'ব নাইচ। এইখিনি জেগাত, এইখিনি অকল অনলি ফৰ লেডিজ, এইখিনিত ইফালে মই যাব লাগিব। ইফালে অনলি ফৰ লেডিজ, এইখিনিত পেচাব ৰুম হ'ব। এইখিনি মেইন এণ্ট্ৰি হ'ব, ইয়াতে ডাঙৰ গ্লাছৰ দৰ্জা, এইখিনি মেইন এণ্ট্ৰি। তলৰ পৰা আহিলি স্মাৰ্ট পইণ্টৰ ওপৰতে হ'ব। এইটো ইটা গাইছ, এইটো ইটা বহুত হালকা, একদম হালকা। এইটো ভাবিব পাৰে ইমান ডাঙৰ বুলি, টান কিন্তু নহয়, বহুত হালকা কিন্তু না, এইটো আচৰিত। এইকেইটা ইমান ডাঙৰ কিন্তু একদম হালকা, এয়া পুৰা হালকা, একো নাই ইয়াতে, একো নাই। এইটো আমাৰ অসমৰ ল'ৰা এটাই বনাইছিল বোলে, এইটো ইটাটো। ডাঙকচোন দাদা, বহুত গধুৰ না, বাছ হাৱা নিকল গই। আমাৰ কভাৰ হ'লে আৰু বেছি নাই, অলপমান আছে। আৰু একমাহৰ পিছত হাল ফিটনেছ চাব, কেনেকুৱা খাটৰা কৰি দিম আমি এইবিলাক। ডেঞ্জাৰ হ'ব না পুৰা। জুলাইৰ 1 তাৰিখে কমপ্লিট। নমস্কাৰ। চ' গাইজ, আৰু 1 মাহ বা 2 মাহৰ ভিতৰত এইখিনি বস্তু কমপ্লিট হৈ যাব, ভাল ফিটনেছ। আৰু এইখিনি দেখাই পাইছোঁ আমি কি বঢ়িয়া ইয়াতে বস্তুবিলাক কল্পনা কৰা গৈছে। আৰু এইবিলাকৰ গ্লাছ হ'ব, এইখিনি চাব লগা জিম হ'ব কিন্তু গাইজ। ত' গাইজ বাপৰে, এতিয়া মছলা পাব লাগিব মই তাতে। চ' গাইজ এতিয়া মোৰ হ'ল, আমি জিমৰ পৰা ওলাম আৰু এতিয়া বাবলু তাতে যাম, বাবলু তাতে যাই তাৰপিছত ঘৰত যাম গাইজ। তাৰমানে এইটো ছেকেণ্ড ব্ৰাঞ্চ হ'ব, এইটো ছেকেণ্ড ব্ৰাঞ্চ, কাৰণ ফাৰ্ষ্ট ব্ৰাঞ্চটো আপোনাৰ কিবাৰ আছিল, এই মই য'ত জিম কৰিছিলোঁ সেইটো জেগাত আছিল, আৰু এইটো ছেকেণ্ড ব্ৰাঞ্চ হ'ব, 2টা ব্ৰাঞ্চ হ'ব। আৰু চ' গাইজ ৰ'দ বাপ্পা, মাথাৰ ওপৰত ৰ'দ, আৰু এই ৰ'দত মই যাই আহিছিলোঁ জিমত, জিম চাই আহিলোঁ। নতুনকৈ ফুল ৰুইছোঁ গাইছ, এই চাওক কি ধুনীয়া ফুল ৰুইছোঁ গাইছ নতুন। সেইটো কোন? এই আহিলোঁ।
সো গাইস ভিডিওটি চাই কেনে লাগিল কবলৈ নাপাহৰিব লাইক কমেন্ট শেয়াৰ কৰিব নাপাহৰিব সব বাই oi লাগবি নেকি তোমার